ইশান নিউজৰ দৰ্শকসকলক পুনৰবাৰ মই সমৰণ বৰঠাকুৰে স্বাগতম জনাইছো। এইবাৰ অসমৰ স্বাস্থ্য খণ্ডলৈ এটা সুখৰ বাৰ্তা। অসমৰ স্বাস্থ্য খণ্ডই ৰাষ্ট্ৰৰ দিশত লাভ কৰিছে গুৰুত্বপূৰ্ণ স্থান আৰু অসমে উন্নয়নৰ গতিত লাভ কৰিছে এই সফলতা। আমি সবিশেষ সবিস্তাৰে এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক জনাবলৈ চেষ্টা কৰিম। স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত অসমে লাভ কৰিলে সফলতা, উন্নয়নৰ গতিত নীতি আয়োগৰ হেলথ ডেক্সে অসমক দিলে দ্বিতীয় স্থান, আনহাতে ৰাষ্ট্ৰীয় স্বাস্থ্য সূচাংকত 12 নম্বৰ স্থান লাভ কৰিছে অসমে। স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত ক্ষিপ্ৰ গতিৰে অগ্ৰগতি লাভ কৰিছে অসম। ৰাজ্যবাসীৰ বাবে আন এটা ভাল খবৰ, প্ৰথম স্থানত নাম সন্নিৱিষ্ট হ'ল কেৰেলাৰ নাম, তামিলনাডুৱে দ্বিতীয় স্থান লাভ কৰিছে, তেলেংগানাই লাভ কৰিছে তৃতীয় স্থান, অন্তিম স্থানত উত্তৰ প্ৰদেশ যদিও উন্নয়নৰ গতিত প্ৰথম স্থানত উত্তৰ প্ৰদেশ, মিজোৰামে লাভ কৰিছে ক্ষুদ্ৰতম ৰাজ্যৰ তালিকাত প্ৰথম স্থান, অৰুণাচল প্ৰদেশ আৰু মণিপুৰে দেখুৱাব পৰা নাই বিশেষ পাৰদৰ্শিতা। আমি এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক সেই যি তালিকা প্ৰকাশ কৰিছে সেই তালিকা আমি সোঁফালৰ স্ক্ৰীণত দেখুৱাই আছো আৰু ৰাজ্যবাসীৰ বাবে এটা ভাল খবৰ, এক ইতিবাচক খবৰ, এক আশাৰ ৰেঙনি হিচাপে বিবেচিত হৈছে। প্ৰথম স্থানত নাম সন্নিৱিষ্ট কৰিছে কেৰেলাই আৰু পৰৱৰ্তী স্থানসমূহো আমি ক্ৰমাগতভাৱে জনাবলৈ চেষ্টা কৰিছোঁ। তামিলনাডুৱে দ্বিতীয় স্থান লাভ কৰিছে, তেলেংগানাই পৰৱৰ্তী স্থান, অন্তিম স্থানত উত্তৰ প্ৰদেশ যদিও উন্নয়নৰ গতিত প্ৰথম স্থানত আছে, মিজোৰামে লাভ কৰিছে ক্ষুদ্ৰতম ৰাজ্যৰ তালিকাত প্ৰথম স্থান, অৰুণাচল প্ৰদেশ আৰু মণিপুৰে দেখুৱাব পৰা নাই বিশেষ পাৰদৰ্শিতা। স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত অসমে লাভ কৰিলে সফলতা, উন্নয়নৰ গতিত নীতি আয়োগৰ হেলথ ডেক্সে অসমক দিলে দ্বিতীয় স্থান। এই মুহূৰ্তত ইশান নিউজৰ দৰ্শকসকলক জনাই আছো সেই গুৰুত্বপূৰ্ণ খবৰটো, স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত ক্ষিপ্ৰ গতিৰে অগ্ৰগতি লাভ কৰিছে অসম। স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত অসমে লাভ কৰিছে সফলতা আৰু উন্নয়নৰ গতিত নীতি আয়োগৰ হেলথ ডেক্সে অসমক দিলে দ্বিতীয়টো স্থান, আনহাতে ৰাষ্ট্ৰীয় স্বাস্থ্য সূচাংকত 12 নম্বৰ স্থান লাভ কৰিছে অসমে। তাৎপৰ্যপূৰ্ণ বিষয় যে কোভিড সৃষ্ট যি পৰিৱেশ পৰিস্থিতি সেই সময়ছোৱাত সমগ্ৰ বিশ্বৰ লগতে সমগ্ৰ দেশৰ লগতে অসমো সন্মুখীন হৈছিল সেই বেয়া পৰিস্থিতিৰ সৈতে আৰু সেই সময়ছোৱাত অসমৰ স্বাস্থ্য খণ্ডত কেইবাটাও নতুন দিশৰ সংযোজন হৈছিল আৰু সমান্তৰালভাৱে স্বাস্থ্য খণ্ডৰ তৰফৰ পৰা বিশেষ তৎপৰতা প্ৰদৰ্শন কৰা পৰিলক্ষিত হৈছিল আৰু তাৰ পিছতেই সমগ্ৰ দেশতে অসমৰ যি নাম বা স্বাস্থ্য খণ্ডত অসমৰ যি নাম সেই নাম আচলতে আগবাঢ়ি যোৱা পৰিলক্ষিত হৈছিল আৰু স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত অসমে লাভ কৰিলে এতিয়া সফলতা। পুনৰবাৰ জনাইছোঁ ইশান নিউজৰ দৰ্শকসকলক সেই গুৰুত্বপূৰ্ণ খবৰটো, স্বাস্থ্য সেৱাৰ ক্ষেত্ৰত ক্ষিপ্ৰ গতিৰে অগ্ৰগতি লাভ কৰিছে অসমে, ৰাজ্যবাসীৰ বাবে আন এটা ভাল খবৰ, প্ৰথম স্থানত আছে কেৰেলাৰ নাম, তামিলনাডু দ্বিতীয় স্থান, তেলেংগানাই লাভ কৰিছে তৃতীয়টো স্থান, অন্তিম স্থানত উত্তৰ প্ৰদেশ যদিও উন্নয়নৰ গতিত প্ৰথম স্থানত উত্তৰ প্ৰদেশ, মিজোৰামে লাভ কৰিছে ক্ষুদ্ৰতম ৰাজ্যৰ তালিকাত প্ৰথম স্থান, অৰুণাচল প্ৰদেশ আৰু মণিপুৰে দেখুৱাব পৰা নাই বিশেষ পাৰদৰ্শিতা বা সফলতা।